নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ে আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিছে তেওঁলোককো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যদি শেষলৈকে চাই অন্তলৈকে চাই আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায় তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে। কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে বিনম্ৰ অনুৰোধ কৰিছোঁ আৰু আপোনালোকে বিনম্ৰ অনুৰোধ ৰক্ষা কৰিব বুলিও মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো অলপ গুৰুত্বপূৰ্ণ, কাৰণ আজিকালি আমাৰ সমাজত এটা ট্ৰেণ্ড দেখা পোৱা যায়। সেই ট্ৰেণ্ডটো হৈছে লিভিং টুগেডাৰ কনচেপ্ট, অৰ্থাৎ বিয়া নহয় কিন্তু একেলগে থাকে। এই যে একেলগে থাকে বিয়া নোহোৱাকৈ বহু বছৰৰ কাৰণে, পিছত কেতিয়াবা কেতবোৰ কমপ্লিকেচিৰ সৃষ্টি হ'ব পাৰে। এতিয়া 1 নম্বৰ কমপ্লিকেশ্যনটো হ'ল, যিটো বহুত গুৰুত্বপূৰ্ণ কমপ্লিকেচি, জটিলতা আহিব পাৰে। এই যে একেলগে থাকে লিভিং টুগেডাৰ মেন আৰু ওমেন, এতিয়া তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ, এই ৰিলেশ্যনশ্বিপটো মই লিভিং টুগেডাৰ কৰা সকলৰ ক্ষেত্ৰত কৈছোঁ। তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ একেলগে থাকে মেন আৰু ওমেন, মেল ফিমেল, তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত আহে নে নাহে। অৰ্থাৎ ডমেষ্টিক ভাইলেন্স এক্ট 2005 য'ত ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ সংজ্ঞা দিয়া আছে, এই সংজ্ঞাৰ ভিতৰত আহে নে নাহে, এই বিষয়ে চমুকৈ আলোচনা কৰিম। আৰু এই বিষয়টো আলোচনা কৰিবলৈ যাওঁতে মই এটা কেছ আপোনালোকৰ আগত দাঙি ধৰিম, য'ৰ পৰা আপোনালোকৰ বুজি পোৱাত সহজ হ'ব লিভিং টুগেডাৰ কৰি থকা লোকসকল যিটো ৰিলেশ্যনশ্বিপ, সেইটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত পৰে নে নপৰে। অধ্যয়ন কৰাৰ পিছত দেখা গৈছিল the parties had entered into an alleged friendship agreement and disputed the marriage. মেন আৰু ওমেন যিগৰাকী আছিলে তেওঁলোকৰ মাজত এখন ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট হৈছিলে। ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট হোৱাৰ পিছত তেওঁলোকে একেলগে বসবাস কৰিছিলে। অভিযোগটো দিছিলে মহিলাগৰাকীয়ে আণ্ডাৰ ছেকশ্যন 12 অফ দি ডমেষ্টিক ভাইলেন্স এক্ট। মহিলাগৰাকীৰ অভিযোগটো আছিল the marriage between her and the man was solemnized on 22/4/2006 আৰু কৈছিল তাই তাৰ পিছত 7 বছৰ মেট্ৰিমনিয়েল হোমত আছিল আৰু she was subjected to cruelty by the man and his family members on the pretext of dowry আৰু the parties started residing separately. মানুহজন আৰু মানুহগৰাকী তেওঁলোকে এখন ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট কৰি একেলগে বসবাস কৰিছিলে। পিছত যিখন বিয়া, যেতিয়া বিয়াৰ কথা আহিছিলে সেই বিয়াখন ডিছপুট কৰিছিলে মানুহজনে। মহিলাগৰাকীয়ে এটা অভিযোগ আনিছিলে, আবেদন পত্ৰ দিছিলে আণ্ডাৰ ছেকশ্যন 12 অফ দি ডমেষ্টিক ভাইলেন্স এক্ট। সেই আবেদন পত্ৰখনত তেওঁ অভিযোগ আনিছিলে যে দুয়োজনৰ মাজত বিয়া হৈছিলে 22/4/2006 আৰু তাৰপিছত বিয়াৰ পিছত তেওঁলোকে একেলগে 7 বছৰৰ কাৰণে মেট্ৰিমনিয়েল হোমত আছিল আৰু মানুহজনে আৰু তেওঁৰ ফেমিলি মেম্বাৰে তেওঁক অত্যাচাৰ কৰিছিল। ডাউৰি যৌতুক লাগে বুলি সেই গ্ৰাউণ্ডত মহিলাগৰাকীক অত্যাচাৰ কৰিছিল। মানুহজনে যাৰ লগত তেওঁ একেলগে আছিল, যাৰ লগত তেওঁ
ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট কৰিছিল তেওঁ আৰু তেওঁৰ ফেমিলি মেম্বাৰে সেই মহিলাগৰাকীক অত্যাচাৰ কৰিছিল অন দি গ্ৰাউণ্ড অফ ডাউৰি অৰ্থাৎ ডাউৰি লাগে বুলি তেওঁক অত্যাচাৰ কৰিছিল তাৰ পিছৰ পৰা দুইজনে বেলেগ বেলেগ থাকিবলৈ ধৰিছিলে সেই মানুহজনে কি কৰিছিলে দি মেন ফাইল এন এপ্লিকেশ্যন সেই মানুহজনেও এটা এপ্লিকেশ্যন আবেদন পত্ৰ দিছিলে কোৰ্টত এণ্ড ডিছপুটেড দি মেৰেজ after bring on record a friendship agreement executed between herself and the woman. মহিলাগৰাকীয়ে যেতিয়া আণ্ডাৰ ছেকশ্যন 12ত আবেদন পত্ৰ দিছিলে ডমেষ্টিক ভাইলেন্স এক্টৰ আধাৰত আৰু কি অভিযোগ আনিলে মই উল্লেখ কৰিলোঁ তাৰ বিপৰীতে মানুহজনে তেওঁ আবেদন পত্ৰ দিছিলে আবেদন পত্ৰখন দি তেওঁ বিয়াখন ডিছপুট কৰিছিলে অৰ্থাৎ তেওঁলোকে যে একেলগে আছে লিভিং টুগেডাৰ কৰি ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট এখন কৰি গতিকে সেইটো বিয়াৰ ভিতৰত নপৰে সেইকাৰণে বিয়াখন ডিছপুট কৰিছিলে আফটাৰ দি এক্সিকিউশ্যন অফ দি ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট দি মেৰিজ বিটুইন দি পাৰ্টিজ ৱাজ চলিমেনাইজ অন 22/4/2004 অৰ্থাৎ এইটো তাত দেখা গৈছিলে ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্টখন কৰাৰ পিছত এক্সিকিউট কৰাৰ পিছত তেওঁলোকে 22/4/2004 বিবাহ পাতিছিলে কিন্তু সেই বিয়াখন মানুহজনে ডিছপুট কৰি আবেদন পত্ৰ এখন দিছিলে যিখন আবেদন পত্ৰ মানুহজনে ফাইল কৰিছিল সেইখন কোৰ্টে ডিছমিছ কৰিছিলে অৰ্থাৎ বিয়াখন ডিছপুট কৰি মানুহজনে যিখন আবেদন পত্ৰ দিছিলে সেই আবেদন পত্ৰখন কোৰ্টে ডিছমিছ কৰিলে তলৰ কোৰ্টত তাৰপিছত মানুহজনে এপিল ফাইল কৰিলে আণ্ডাৰ ছেকশ্যন 29 অফ দি ডমেষ্টিক ভাইলেন্স এক্ট এপিলত মানুহজন জয়ী হ'ল আৰু দি কমপ্লেইণ্ট ফাইল বাই দি ওমেন আণ্ডাৰ ছেকশ্যন 12 ডমেষ্টিক ভাইলেন্স এক্ট ৱাজ ডিছমিছড মন দি শুনিব প্ৰথমতে তেওঁলোকে এখন ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট কৰিলে ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট কৰাৰ পিছত তেওঁলোকে একেলগে থাকিলে তাৰপিছত তেওঁলোকৰ বিয়া হ'ল কিন্তু মানুহজনে সেই বিয়াখন ডিছপুট কৰিলে মানুহগৰাকীৰ অভিযোগটো আছিলে যে তেওঁলোকৰ বিয়া হৈছে 7 বছৰ মেট্ৰিমনিয়েল হোমত আছিলে আৰু মেট্ৰিমনিয়েল হোমত থাকোঁতে হাজবেণ্ড অৰ্থাৎ সেই মানুহজনে সেই মহিলাগৰাকীক অত্যাচাৰ কৰিছিল অকল মানুহজনেই নহয় তেওঁৰ ফেমিলি মেম্বাৰো অত্যাচাৰ কৰিছিল অন দি প্ৰিটেক্সট অফ ডাউৰি যৌতুকৰ কাৰণে মানুহজনেও বিয়াখন ডিছপুট কৰি আবেদন পত্ৰ দিছিলে কিন্তু তেওঁৰ আবেদন পত্ৰখন কোৰ্টে ডিছমিছ কৰিলে তাৰপিছত তেওঁ এপিল কৰিলে আণ্ডাৰ ছেকশ্যন 29 অফ দি ডমেষ্টিক ভাইলেন্স এক্ট আৰু এপিলটোত মানুহজন জয়ী হ'ল অৰ্থাৎ তেওঁ জিকিলে আৰু মহিলাগৰাকীয়ে যে আবেদন পত্ৰ দিছিলে অভিযোগ আনি আণ্ডাৰ ছেকশ্যন 12 অফ দি ডমেষ্টিক এক্ট সেইখনো ডিছমিছ কৰিলে কেছটো হাইকোৰ্টলৈ গুচি গ'ল হাইকোৰ্টে কি ক'লে হাইকোৰ্টে ক'লে ইন টাৰ্মছ অফ ছেকশ্যন 2 ক্লজ F অফ দি ডমেষ্টিক ভাইলেন্স এক্ট ডমেষ্টিক ৰিলেশ্যনশ্বিপ not only meant a relationship between two persons who live together in a shared household by virtue of marriage. Two persons who live together in a shared household through a relationship in the nature of marriage would also be called to be in a domestic relationship. মানুহজনে প্ৰমাণ কৰিব বিচাৰিছিল যে তেওঁলোকে যদি একেলগে থাকে তেওঁলোক ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত নাহে যদি ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত নাহে তেতিয়াহ'লে ক্ৰুৱেলিটিৰ কথাটোও নাহিব গতিকে যেতিয়া কেছটো হাইকোৰ্টলৈ গ'ল কোৰ্টে ক'লে যে ইন টাৰ্মছ অফ ছেকশ্যন 2 ক্লজ F অফ দি ডমেষ্টিক ভাইলেন্স এক্ট domestic relationship not only meant a relationship between two persons who live together in a shared household by virtue of marriage. এই যে ছেকশ্যন 2F কথা কৈছে ডমেষ্টিক ভাইলেন্স এক্টখনত সেইখনৰ মতে বিয়াৰ জৰিয়তে যদি একেটা ঘৰতে থাকে হাজবেণ্ড এণ্ড ৱাইফ
বা মেল পাৰ্চনজন আৰু ফিমেল পাৰ্চনজন বিয়াৰ পিছত সেইটো ডমেষ্টিক ভাইলেন্সৰ ভিতৰত ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত আহে অকল সেইটোৱে নাহে two persons who live together in a shared household through a relationship in the nature of marriage would also be called to be in a domestic relationship. অৰ্থাৎ যিটো সেকশন 2F ৰ কথা কৈছে ডমেষ্টিক ভাইলেন্স এক্ট তাত কৈছে ডমেষ্টিক ৰিলেশ্যনশ্বিপ বুলি কেৱল এটুকে নুবুজায় বিয়াৰ পিছত একেটা ঘৰতে থাকিলেই ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ কথা কেৱল নুবুজায় যদি দুজন লোকে মেল আৰু ফিমেল অৰ্থাৎ তেওঁলোকে যদি একেলগে আছে শ্বেয়াৰ্ড হাউচহোল্ডত একেটা ঘৰতে একেলগে আছে থ্ৰু এ ৰিলেশ্যনশ্বিপ এটা সম্পৰ্কৰ জৰিয়তে ইন দি নেচাৰ অফ মেৰেজ বিয়াৰ পিছত হাজবেণ্ড ৱাইফ যিদৰে থাকে তেওঁলোকে যদি শ্বেয়াৰ্ড হাউচহোল্ডত দুজনে একেলগে থাকে বিয়া কৰোৱা কাপুলৰ দৰে এখানে কৈছে ইন দি নেচাৰ অফ মেৰেজ তেতিয়াহ'লে তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ সেইটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত আহিব এজ পাৰ ডমেষ্টিক ভাইলেন্স এক্ট গতিকে কোৰ্টে এইটো কথা ক'ব বিচাৰিছে যদি দুজন মেল আৰু ওমেন মেল ফিমেল একেলগে লিভিং টুগেডাৰ কৰি আছে একেটা ঘৰতে শ্বেয়াৰ্ড হাউচহোল্ডত তেতিয়াহ'লে তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ সেইটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত পৰিব যদিও তেওঁলোকে বিয়া কৰোৱা নাই ইন দি নেচাৰ অফ মেৰেজ বুলি কৈছে বিয়াৰ পিছত যিদৰে থাকে তেওঁলোকে যদি তেনেদৰে থাকে বিয়া হোৱা নাই এজ মেৰিড কাপল হিচাপে থকা নাই কিন্তু মেৰিড কাপল যিদৰে থাকে যদি তেনেদৰে থাকে তেতিয়াহ'লে তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ সেইটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত পৰিব বুলি কৈছে কোৰ্টে আৰু এটা কথা স্পষ্ট কৰি কৈছে এজ পাৰ সেকশন 2 clause F Domestic Violence Act the relationship of parties living together through a relationship in the nature of marriage would also fall within the definition of domestic relationship. কোর্টে এইটো কথাও স্পষ্ট কৰি দিলে যদি বোথ পাৰ্টি অৰ্থাৎ মহিলাগৰাকী অৰ্থাৎ মেল পাৰ্চন এজন আৰু ফিমেল পাৰ্চন তেওঁলোকে যদি একেলগে থাকে একেটা ঘৰতে ইন দি নেচাৰ অফ মেৰেজ বিয়া হোৱা কাপুলে যিদৰে থাকে তেওঁলোকে যদি তেনেদৰে থাকে একেটা শ্বেয়াৰ্ড হাউচহোল্ডত তেতিয়াহ'লে তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো ডমেষ্টিক ভাইলেন্স এক্টৰ যিটো সংজ্ঞা আছে ডমেষ্টিক ৰিলেশ্যনশ্বিপ তাৰ ভিতৰত পৰিব বুলি কৈছে কোৰ্টে আৰু এটা কথা স্পষ্ট কৰি দিছে দি এলিগেশ্যন ইন দি প্ৰেজেণ্ট কেছ pointed towards the allegation of domestic violence while the woman lived in a shared household for almost 7 years in a domestic, if not as a married couple, but at least as a couple in the nature of marriage. কোৰ্টে কৈছে যিটো অভিযোগ আনিছিলে যে তেওঁলোকে ফ্ৰেণ্ডশ্বিপ এগ্ৰিমেণ্ট এখন কৰি একেলগে আছে আৰু এইটো গম পোৱা গৈছে তেওঁলোকে বিয়াৰ পিছত 7 বছৰ একেলগে আছে শ্বেয়াৰ্ড হাউচহোল্ডত যদিও তেওঁলোকে যদি বিয়াও যদি কৰোৱা নাই কিন্তু তেওঁলোকে মেৰিড কাপুলৰ দৰে আছে তাত শ্বেয়াৰ্ড হাউচহোল্ডত গতিকে ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ যিটো সংজ্ঞা যিটো ডেফিনিশ্যন ডমেষ্টিক ভাইলেন্স এক্টত যে উল্লেখ আছে সেকশন 2 clause F তেওঁলোকে সেই সংজ্ঞাৰ ভিতৰত পৰিব গতিকে বিয়া যদিও নাই হোৱা
তেওঁলোকে একেলগে আছে লিভিং টুগেডাৰ কৰি, নট এজ এ মেৰিড কাপল, কিন্তু ইন দি নেচাৰ অফ মেৰিজ মেৰিড কাপল যিদৰে থাকে ঠিক তেনেদৰে তেওঁলোকে জীৱন অতিবাহিত কৰিছে, গাহস্থ জীৱন পালন কৰিছে এটা ঘৰৰ ভিতৰতে। সেইকাৰণে কৈছে ইন দি নেচাৰ অফ মেৰিজ, নট এজ এ মেৰিড কাপল, বিয়া হোৱা নাই, কিন্তু ইন দি নেচাৰ অফ মেৰিজ বিয়াৰ পিছত যিদৰে থাকে কাপল, গাহস্থ জীৱন পালন কৰে, ঠিক তেনেদৰে তেওঁলোকে লিভিং টুগেডাৰ কৰি থাকোঁতে সেইখিনি কৰিছে। গতিকে ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ সংজ্ঞাৰ ভিতৰত তেওঁলোক পৰিব যিসকলে লিভিং টুগেডাৰ কৰি আছে। গতিকে লিভিং টুগেডাৰ কৰি থাকোঁতে যদি মহিলাগৰাকীক যদি মাৰপিট কৰে, টৰ্চাৰ কৰে, তেতিয়াহ'লে ডমেষ্টিক ভায়োলেন্স হ'ব। কাৰণ ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ যিটো সংজ্ঞা, সেই সংজ্ঞাৰ ভিতৰত লিভিং টুগেডাৰ কৰা ব্যক্তিসকলো পৰে। কাৰণ তেওঁলোকৰ যদিও বিয়া হোৱা নাই, তেওঁলোকে যদিও মেৰিড কাপল হিচাপে থকা নাই, কিন্তু তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ সেইটো তেওঁলোকে পালন কৰিছে ইন দি নেচাৰ অফ মেৰিজ। সেইকাৰণে কোৰ্টে কৈছে যে the relationship of parties living together through a relationship in the nature of marriage would also fall within the definition of domestic relationship. অৰ্থাৎ এই আলোচনাৰ পৰা দেখা গ'ল যদি কোনোবা কাপুলে লিভিং টুগেডাৰ কৰি আছে বহু বছৰৰ কাৰণে, যদিও তেওঁলোকৰ বিয়া হোৱা নাই কিন্তু লিভিং টুগেডাৰ কৰি আছে একেটা শ্বেয়াৰ্ড হাউচ হোল্ডত, একেটা ঘৰতে, মেৰিড কাপল যিদৰে থাকে তেওঁলোকে মেৰিড কাপলৰ দৰে আছে, গোটেই গাহস্থ জীৱনটো মেৰিড কাপলৰ দৰে তেওঁলোকে কটাইছে লিভিং টুগেডাৰৰ জৰিয়তে। সেইকাৰণে কৈছে ইন দি নেচাৰ অফ মেৰিজ। তেতিয়াহ'লে তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ, সেই ৰিলেশ্যনশ্বিপটো অৰ্থাৎ যিসকলে লিভিং টুগেডাৰ কৰি আছে তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত আহে ইন টাৰ্মছ অফ ডমেষ্টিক ভায়োলেন্স এক্ট 2005 ছেকশ্যন 2 ক্লজ F। অৰ্থাৎ কোনোবাই যদি ভাবিছে যে আমি লিভিং টুগেডাৰ কৰি আছোঁ, আমাৰ বিয়া হোৱা নাই, ফৰ্মেলি আমাৰ বিয়া হোৱা নাই, কাষ্টম অনুযায়ী আমাৰ বিয়া হোৱা নাই, কিন্তু আমি লিভিং টুগেডাৰ কৰি আছোঁ, একেটা শ্বেয়াৰ্ড হাউচ হোল্ডত একেলগে আছোঁ, তেওঁ যদি ভাবি লৈছে যে আমাৰ বিয়া হোৱা নাই, লিভিং টুগেডাৰ কৰি আছোঁ, গতিকে মহিলাগৰাকীক আমি অত্যাচাৰ কৰিব পাৰিম, তেতিয়াহ'লে এই কথাটো তেওঁলোকৰ ধাৰণাটো ভুল। কাৰণ কোৰ্টে এইটো স্পষ্ট কৰি দিছে যদি লিভিং টুগেডাৰ একেলগে কৰি আছে একেটা শ্বেয়াৰ্ড হাউচ হোল্ডত, আৰু তেওঁলোকে মেৰিড কাপলে যিদৰে গাহস্থ জীৱন পালন কৰে ঠিক তেনেদৰে যদি তেওঁলোকে কৰি থাকে, তেতিয়াহ'লে তেওঁলোকে ডমেষ্টিক ভায়োলেন্স যিখন এক্ট আছে তাত যিটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ সংজ্ঞা আছে সেই সংজ্ঞাৰ ভিতৰত পৰিব। আৰু যদি কিবা কাৰণত লিভিং টুগেডাৰ কৰি থকা ব্যক্তিয়ে যদি মহিলাগৰাকীক অত্যাচাৰ কৰে, তেতিয়াহ'লে যিটো ডেফিনেশ্যন ক্ৰুৱেলিটি আছে, ক্ৰুৱেলিটিৰ কথা কৈছিলোঁ মই, সেই ক্ৰুৱেলিটিৰ সংজ্ঞাৰ ভিতৰত পৰিব। আৰু ডমেষ্টিক ভায়োলেন্স এক্টত যিখিনি পানিছমেণ্টৰ ব্যৱস্থা আছে সেইখিনি পানিছমেণ্টৰ হ'ব পাৰে। গতিকে এই আলোচনাৰ পৰা এইটো বুজা গ'ল যিসকলে লিভিং টুগেডাৰ কৰি আছে একেলগে বহু বছৰৰ কাৰণে কিন্তু বিয়া বাৰু হোৱা নাই, তেতিয়াহ'লে তেওঁলোক কিন্তু ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ যিটো সংজ্ঞা তাৰ ভিতৰত পৰিব। কাৰণ একেলগে বহু বছৰ অতিবাহিত কৰিছে, 6 বছৰ হওক বা 7 বছৰ হওক লিভিং টুগেডাৰ কৰিয়ে আছে, কিন্তু বিয়া বাৰু হোৱা নাই, কিন্তু মেৰিড কাপল যিদৰে থাকে তেনেদৰে তেওঁলোকে জীৱন অতিবাহিত কৰিছে। সেইকাৰণে তেওঁলোকৰ যিটো ৰিলেশ্যনশ্বিপ লিভিং টুগেডাৰৰ জড়িত হৈছে সেই ৰিলেশ্যনশ্বিপটো ডমেষ্টিক ৰিলেশ্যনশ্বিপৰ ভিতৰত পৰিব। আৰু মহিলাগৰাকীক যদি কিবা অত্যাচাৰ কৰা হয় তেতিয়াহ'লে ডমেষ্টিক ভায়োলেন্স এক্ট মতে তেওঁৰ পানিছমেণ্ট হ'ব পাৰে, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ে মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ।
আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।